এই যোৱা তেৰ আগষ্টত শিৱসাগৰ বাবুপটিত কেইগৰাকীমান বহিৰাগতই গুৰুতৰভাৱে প্ৰহাৰ কৰি গুৰুতৰভাৱে আহত কৰিছিলে জিমি দাস নামৰ এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈক শিৱসাগৰ দিচাংমুখৰ জেলগাঁৱৰ নিবাসী সেই জিমি দাস সেই সময়ত গুৰুতৰভাৱে আহত হৈছিলে আৰু চিকিৎসালয়ত ভৰ্তি হৈছিলে কিন্তু তাৰপিছৰ পৰা আজি দহদিন হৈ গ'ল জিমি দাস কেনে অৱস্থাত আছে জিমি দাসৰ তেখেতক প্ৰতিবাদস্থলীটো দেখা না নগৈছিলে কিন্তু জিমি দাস কিয় যোৱা নাছিলে তেখেতৰ স্বাস্থ্যৰ অৱস্থা কেনে সেই বিষয়ে কিন্তু অসমবাসীয়ে এতিয়াও জ্ঞাত নহয় আজি মই জিমি দাসৰ খবৰ ল'বলৈ আহিছো জিমি দাসৰ স্বাস্থ্য কেনে সেয়া অৱগত কৰিব বিচাৰিছোঁ মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জেলগাঁও জিমি দাসৰ বাসগৃহত আৰু জিমি দাস আছে মোৰ কাষত মই প্ৰথমে তোমাৰ স্বাস্থ্য কেনে সেই বিষয়ে জানিব বিচাৰিছো মোৰ স্বাস্থ্য এতিয়া অকণমান ঠিকেই কিন্তু মানে ৰাতি হ'লে অলপ মানে গা বিষবোৰ হয় তাৰপিছত যোৱা সোমবাৰৰ দিনাখন মানে ৰাতি জ্বৰ গা বিষ মূৰ বিষ মানে যেনেকৈ মানে দুখ পাইচোন বহুত বেছিভাৱে মানে আঘাতপ্ৰাপ্ত হৈছিলোঁ কাৰণে মানে বিষবোৰ হৈছে তাৰপিছত হোৱাৰ কাৰণে মানে পিছদিনাখন মেডিকেলত ভৰ্তি কৰোৱা হ'ল মেডিকেলত ভৰ্তি কৰোৱাৰ তাৰপিছত মেডিকেলত ট্ৰিটমেণ্ট মানে মেডিচাইন দিছে মেডিচাইন দিয়া পা অকমান সুস্থ অৱস্থালে আহিছো হয় মানে আকৌ দ্বিতীয়বাৰৰ বাবে মেডিকেলত ভৰ্তি হয় হয় দ্বিতীয়বাৰৰ বাবে আকৌ মেডিকেলত ভৰ্তি কৰা হৈছিল এ বৰ্তমান কেনে বৰ্তমান এতিয়া ঠিক আছে তুমি ওকত খাই আছা মেডিচাইন লৈ আছো মেডিচাইন খোৱা পা অকমান সুস্থ হৈছো এ এই গুটি প্ৰতিবাদৰ বিষয় তুমি বৰ্তমান অৱগত তুমি প্ৰতিবাদ স্থল লৈ হেকামে জানা প্ৰতিভাসস্থলীলৈ নোযোৱা মানে অসুস্থ শাৰীৰিক অসুস্থতাৰ কাৰণে প্ৰতিভাসস্থলীত থাকিব নোৱাৰিছোঁ আৰু মানে যিহেতু তাত হুলস্থূলীয়া পৰিৱেশ আৰু মোক এটা শান্তিপূৰ্ব পৰিৱেশ দৰকাৰ হৈছে যিহেতু মানসিকভাৱে অকণমান ভাগি পৰিছোঁ এনেকুৱা এটা ঘটনা হঠাতে মোৰ লগত হৈ গৈছে নভবা নিচিনা ঘটনা এটা হোৱাৰ কাৰণে অকণমান মানসিকভাৱেও ভাগি পৰিছোঁ ঘৰৰ মানুহো মানসিকভাৱে ভাগি পৰিছে সেইবাবে মানে অকণমান শান্তিপূৰ্ণ পৰিৱেশৰ পৰিৱেশ এটা মোক লাগে সেইবাবে মানে

বঞ্চিত কৰা কৰা হৈছে বুলি মানে দাবীত উল্লেখ কৰা হৈছে সেইটো ক্ষেত্ৰত মই সমৰ্থন দিছোঁ আৰু বহিৰাগত মানুহৰ যিখিনি ব্যৱসায় প্ৰতিষ্ঠান আছে তাত আমাৰ আমাৰ মানে আমাৰ যিখিনি লোকেল মানুহ তেওঁলোকক যে ব্যৱসায় প্ৰতিষ্ঠানসমূহক মানে সংস্থাপন দিয়ে তাৰ বাবে মানে তাৰ বাবে যিটো দাবী উত্থাপন কৰিছে তাতো সমৰ্থন জনাইছোঁ আৰু যোৱাকালি যোৱাকালি যি যুৱদৌলত যি মানে যি যি মিটিং যি মিটিং হৈছিল তাতোজ পেগু ছাৰো আহিছে বুলি কৈছে যে এই সমৰ্থন জনাম বুলি আশা কৰো ৰণোজ পেগু ছাৰে এই দাবী মানি লয় বুলি সেয়াই মানে বিচাৰিছো হয় জনাইছে যে শিৱসাগৰ অসামৰিক চিকিৎসালয় পৰা অহাৰ পিছত পুনৰ তেওঁ কিছু অসুস্থ হৈ পৰিছিলে যাৰ বাবে আকৌ ওচৰৰ চিকিৎসালয়লৈ নিবলগীয়া হৈছিলে বৰ্তমান লাহে লাহে সুস্থ হৈছে জিমি দাস আৰু যিবিলাক আলোচনা হৈছিলে সেই আলোচনা তেওঁ যিবিলাক দাবী উত্থাপন কৰিছিলে বিশেষকৈ বহিৰাগতক ভূমি যাতে বিক্ৰী কৰিব নোৱাৰাৰ এটা ব্যৱস্থা যাতে প্ৰৱৰ্তন হয় আইন প্ৰণয়ন হয় তাৰ প্ৰতি তেওঁ সমৰ্থন আছে অসমীয়া ভাষা অসমীয়া ভাষা যাতে সকলো ব্যৱসায়িক প্ৰতিষ্ঠানৰ নামফুলকত উল্লেখ লিখা হয় তাৰ প্ৰতিও তেওঁ সমৰ্থন জনাইছে আৰু সকলো মিলা প্ৰীতিৰে যাতে থাকে অনাগত দিনত শান্তিপূৰ্ণ পৰিৱেশ এটা বিচাৰিছে জিমি দাসে